অসমীয়ার হাততে অসমীয়া গ্রন্থৰ ধ্বংসমুখী যাত্ৰা পিডিএফ ফৰ্মেটত প্ৰত্যেকৰে হাতে হাতে অসমীয়া গ্রন্থ এহেজাৰৰো অধিক গ্রন্থৰ পিডিএফ ফাইল ইণ্টাৰনেটত হোৱাটছআপ মেছেঞ্জাৰত এতিয়া এহেজাৰৰো অধিক গ্রন্থৰ পিডিএফ ফাইল এক অসাধু চক্ৰই চক্ৰান্তৰে ইণ্টাৰনেটত আপলোড কৰিলে বহু অসমীয়া গ্রন্থ যাৰ ফলত অসমীয়া গ্ৰন্থৰ বজাৰত পৰিব ব্যাপক প্ৰভাৱ কপিৰাইট থকা বহু গ্ৰন্থ মেলি দিয়া হৈছে বিভিন্ন ছ'চিয়েল ছাইটত অসমীয়া গ্ৰন্থক লৈ কৰা এনে ষড়যন্ত্ৰক দুৰ্ভাগ্যজনক আখ্যা সদৌ অসম পুথি প্ৰকাশক আৰু বিক্ৰেতা সন্থাৰ মানে প্ৰায় পুৰণি আৰু নতুন মিলি 1000 কিতাপৰ এই কৰিছে আৰু গোটেই এপবিলাক ওলাই গৈছে আৰু কিছুমান নিজাকৈও কৰিছে কৰি গোটেই যিবিলাক ধৰক কপিৰাইট আছে সেইবিলাকৰো কৰিছে এনেই ধৰক আমাৰ কিতাপৰ গোটেই ব্যৱসায়টো খুব বেয়া হৈছে যিবিলাক কপিৰাইট নথকা কিতাপ কৰি ৰাইজক দিছে সেইটো বেলেগ কথা কিন্তু এতিয়া যিটো কৰিছে এই কৰাৰ ফলত আমাৰ এনেই অসমীয়া কিতাপৰ বিক্ৰী কম আৰু এইটো যি ট্ৰেণ্ড হৈ থাকে অসমীয়া কিতাপৰ মানে অসমীয়া কিতাপ বুলি নহয় বহুত কিতাপৰ ভৱিষ্যত মানে এই হ'ব আৰু এইটো এটা ক্ৰাইম গ্ৰন্থৰ উদ্যোগক ধ্বংসৰ গৰাহলৈ ঠেলি দিয়া এনে কৰ্মৰ বিৰুদ্ধে আদালতৰ কাষ চাপিব সদৌ অসম পুথি প্ৰকাশক আৰু বিক্ৰেতা সন্থা আমি বহুত ৰাইটাৰৰ তাতে যোগাযোগ কৰিছোঁ তেওঁলোকে কোনো পাৰ্মিশ্যন দিয়া নাই গতিকে পাৰ্মিশ্যন বিনা এই গোটেই কামটো এটা ইলিগেল কাম আমাৰ যেতিয়া এই কৰোণা ভাইৰাছৰ এইটো শেষ হ'ব লকডাউন শেষ হ'ব আমি কোৰ্টলৈকে যাম আমি চব ডকুমেণ্ট কালেক্ট কৰি আছোঁ পাইৰেচিয়ে যেনেদৰে অসমীয়া ছবি তথা সংগীতৰ বজাৰ ধ্বংস কৰিছিল এতিয়া অসমীয়া গ্ৰন্থৰ পিডিএফ ফাইলেও অসমীয়া গ্ৰন্থৰ বজাৰত খুধাব মাধৱাৰ আদালতৰ কাষ চাপিলে হয়তো এনে পিডিএফ ফাইল বন্ধ কৰাৰ আদেশ আহিব কিন্তু অসংখ্যজনৰ মোবাইলৰ পৰা এইবোৰ নোহোৱা হ'ব কেনেকৈ ভিডিঅ' জাৰ্ণেলিষ্ট ধীমানৰ সহযোগত হেমন্ত বেজ প্ৰাগ নিউজ